APSC কেলেংকারি অসমৰ ইতিহাসৰ সবাতোকৈ বিহত কেলেংকারি আৰু এই কেলেংকারি কেৱল টকা দি চাকৰি লৈছে দেখা পোৱা গৈছিল যে জিগৰাকী অংকুমিতা গগৈ সেই সময়ত এটা অভিযোগ কৰিছিল আৰু সেই অভিযোগৰ ভিত্তিত 2013 বৰ্ষত যিসকল ৰাজপত্ৰিত বিষয়া 2015 চনত নিযুক্তি লাভ কৰিছিল আৰু সেইসকলৰ বিৰুদ্ধে 2016 বৰ্ষত আৰম্ভ হৈছিল এক অভিযান যে ৰাকেশ পালক টকা দি ৰাকেশ পালক হুয়েম গমে থকা একাংশ ব্যক্তি বসন্ত দলে সামেদুৰ ৰহমানৰ দৰে ব্যক্তিক টকা দি একাংশই ৰাজপত্ৰিত বিষয়া হৈছিল আৰু সেই সময়ত 2016 চনতে প্ৰায় 70 গৰাকীতকৈ অধিক লোক গ্ৰেপ্তাৰ হৈছিল সেই সময়ত তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেছাৰে গ্ৰেপ্তাৰ কৰিছিল যথেষ্ট তথ্য প্ৰমাণ লাভ কৰিছিল আৰু সেই সকলোখিনি বিষয়াক সেই সময়ত বৰ্খাস্ত কৰিছিল আৰু পৰৱৰ্তী প্ৰায় 7 বছৰৰ অন্তত এতিয়া পুনৰ আকৌ খোল খাইছে এই APSCৰ ফাইল আৰু 2015 চনত নিযুক্তিপ্ৰাপ্ত যিসকল ৰাজপত্ৰিত বিষয়া আছিল সেই ৰাজপত্ৰিত বিষয়াৰ 37 গৰাকী ৰাজপত্ৰিত বিষয়াৰ নাম ইতিমধ্যে তালিকা হিচাপে প্ৰস্তুত কৰিছে আৰু ইতিমধ্যে সেই 37 গৰাকী ৰাজপত্ৰিত বিষয়াৰ ভিতৰত 4 গৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি SITয়ে তাৰে 3জনক কাৰাগাৰলৈ প্ৰেৰণ কৰিছে আন এগৰাকী APS যোৱাকালি দিনটো সুকন্যা দাসক গ্ৰেপ্তাৰ কৰি 5 দিনৰ আৰক্ষীৰ জিম্মাত লৈ তেখেতক বৰ্তমান সোধপোছ কৰি আছে আৰু দেখা পোৱা গৈছে যে 3গৰাকীক ৰাজপত্ৰিত বিষয়া দীপাংকৰ দত্ত লহকৰ অসীমা কলিতা আৰু আন এগৰাকী আছিল যিগৰাকী APS যে 3গৰাকী APS সেই APS 3গৰাকীক যিহেতু এসপ্তাহৰ সময় দিয়া হৈছে যোৱাকালি দিনটোত তেওঁলোকলৈ চমন যিহেতু জাৰি কৰা হৈছে যে SITৰ সন্মুখত তেওঁলোক হাজিৰ হ'ব লাগে SITৰ সন্মুখত তেখেতসকলক বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা কৰা হ'ব কেনেধৰণে আছিলে টকা দি ৰাকেশ পলৰ পৰা চাকৰি লাভ কৰিছিল কেনেধৰণে ৰাকেশ পলক টকা দিছিল কোনটো ছপাশালত গৈ তেওঁলোকে বহি পৰীক্ষা দিছিল এইগৰাকী যিগৰাকী সুকন্যা দাস গ্ৰেপ্তাৰ হৈছে তেওঁৰ যিহেতু আনখন বহি পাইছিল য'ত পৰীক্ষাত কেৱল 6খন তেওঁৰ উত্তৰ বহি থাকে তাত 2খন বহি তেওঁ অতিৰিক্ত হিচাপে লাভ কৰিছিল যোৱাকালি দিনটোতে নবনীতা শৰ্মা আৰু কল্যাণ কুমাৰ দাসক আচলতে জেৰা কৰিছিল তেওঁলোকে কল্যাণ কুমাৰ দাস যিগৰাকীয়ে মেইনছ পৰীক্ষাই আচলতে তেওঁ উত্তীৰ্ণ হোৱা নাছিল নবনীতা শৰ্মা তেওঁৰ হস্তাক্ষৰৰ লগত ৰাকেশ স্বয়ং সেই সময়ৰ অধ্যক্ষ ৰাকেশ পালৰ হস্তাক্ষৰ যিহেতু লাভ কৰিছিল গতিকে সেই সকলোখিনি বিষয় এটা যিহেতু SITয়ে চালি জাৰি চাইছে আজি হয়তো কিছু সময়ৰ পাছত যি 3গৰাকী অসীমা কলিতা দীপাংকৰ দত্ত লহকৰ আৰু ফাৰুক আহমেদ তেখেতসকলক যিহেতু ইয়াত হাজিৰ হোৱাৰ কথা কোৱা হৈছে হয়তো তেখেতে আজিৰ দিনটোত হাজিৰ হ'ব বা 2 দিনৰ ভিতৰত SITৰ সন্মুখত তেওঁলোকৰ যি ক'বলগীয়া যিখিনি উত্তৰ সেই উত্তৰখিনি যিহেতু দিব লাগিব গতিকে পৰৱৰ্তী সময়ত এই 3গৰাকী APSC বিষয়াক SITয়ে আচলতে কি ধৰণে আচলতে তেখেতসকলক লয় SITৰ স্থিতি কি হ'ব তেখেতসকলক গ্ৰেপ্তাৰ কৰিব নে প্ৰথমে সোধপোছ কৰি তেখেতসকলক যাবলৈ দিব কিয়নো যোৱাকালি দিনটো 3গৰাকী APSC হাজিৰ হৈছিল SITৰ সন্মুখত ইয়াৰে নবনীতা শৰ্মা আৰু কল্যাণ কুমাৰ দাসক কিন্তু দিনটোৰ জেৰাৰ অন্তত তেওঁলোকক যাব দিয়া হ'ল আৰু দেখা পাইছিল যে যিগৰাকী APSC সুকন্যা দাসক তেখেতক কিন্তু যাব দিয়া নহ'ল তেখেতক গ্ৰেপ্তাৰ কৰা হ'ল আৰু যিধৰণে এটা বিসংগতিপূৰ্ণভাৱে সেই 2013 বৰ্ষত APSC পৰীক্ষা হৈছিল গতিকে তাত কেৱল 37গৰাকীয়ে নহয় SITৰ ফালৰ পৰা কোৱা হৈছে যে 40ৰ পৰা 45গৰাকী হয়তো ৰাজপত্ৰিত এনে বিষয়া ওলাব যি কেৱল টকাৰ বিনিময়ত ৰাজপত্ৰিত বিষয়া হৈছিল বৰ্তমান 2016 চনতে আচলতে গ্ৰেপ্তাৰ হ'ব লাগিছিল চাকৰিৰ পৰা বৰ্খাস্ত হ'ব লাগিছিল কিন্তু বৰ্খাস্ত নহ'ল 2016ৰ পৰা 2023 বৰ্ষলৈকে তেওঁলোকসকলে নিজৰ নিজৰ কামত থাকিল গুৰুত্বপূৰ্ণ ফাইলত এইসকল ৰাজপত্ৰিত বিষয়া চহী কৰিল গতিকে সেইখিনি ক্ষেত্ৰত চৰকাৰে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব সিও এটা অতি গুৰুত্বপূৰ্ণ বিষয় গতিকে এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে ধীৰাজ কুমাৰ জৈন টিডিপ্ৰয় 81 দ্বাৰা ইতিমধ্যে ধীৰাজ কুমাৰ জৈনগৰাকী এই মুহূৰ্তলৈকে কিন্তু SITৰ সন্মুখত হাজিৰ হোৱা নাই তেওঁকো হয়তো SITয়ে গ্ৰেপ্তাৰ কৰিব তেওঁ যি স্থানতে নাথাকক সেই ইংগিত ইতিমধ্যে SITয়ে দিছে 81 দ্বাৰা আৰু টিডিপ্ৰয়ক ইতিমধ্যে সোধপোছ কৰা হৈছিল তেখেতসকলকো যাব দিয়া হ'ল পৰৱৰ্তী সময়ত তেখেতসকল আকৌ SITত হাজিৰ হোৱাৰো আচলতে নিৰ্দেশ দিয়া হৈছে দ্বিতীয়বাৰ যেতিয়া তেখেতসকল SITৰ সন্মুখত হাজিৰ হ'ব তেতিয়া হয়তো তেখেতসকলক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিব কিন্তু এই ক্ষেত্ৰত দেখা পোৱা গৈছিল যে 37গৰাকীয়ে নহয় 40ৰ পৰা 45গৰাকী বিষয়া গ্ৰেপ্তাৰৰ এই মুহূৰ্তত সন গণিছে SITয়ে এটা কথা কৈছিল চৰকাৰলৈ প্ৰস্তাৱ প্ৰেৰণ কৰিছিল যে এইসকল বিষয়াক ৰাজপত্ৰিত বিষয়াক নিলম্বন কৰিব লাগে ইতিমধ্যে 21গৰাকীক নিলম্বন কৰা হৈছে বাকী বহুকেইগৰাকীক এই মুহূৰ্তলৈকে কিন্তু নিলম্বন কৰা হোৱা নাই
ইয়াৰে চাৰিগৰাকীক এই মুহূৰ্তলৈকে গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰৰ সংখ্যা আৰু যথেষ্ট বৃদ্ধি পাব আৰু দেখা পোৱা গৈছিল যে যি ৰাকেশ পাল বাহিনীক আৰু নন্দিনী কাকতি এগৰাকী আছে যিগৰাকী মধ্য জিলাৰ আৰু মধ্য আৰক্ষী জিলাৰ ADCP হিচাপে তেখেতক ইতিমধ্যে নিলম্বন কৰা হৈছে। তেখেতক কিন্তু এই মুহূৰ্তলৈকে SIT তেওঁক তলব কৰা নাই আৰু দেখা পোৱা গৈছিল এগৰাকী নন্দিনী কলিতা যি বসন্ত দলীয়ৰ লগত তেখেতৰ এটা সংযোগ আচলতে পাইছিল যে সেই সময়তে এটা কেনেধৰণে টকা দি নন্দিনী কাকতিৰ 2000 আচলতে 16 বৰ্ষত এটা গ্ৰেপ্তাৰ হ'ব লাগিছিল। সেই সময়ত যিসমূহ দল সংগঠন আছিল সকলোৱে দাবী কৰিছিলে নন্দিনী কাকতি সুকন্যা দাসকে ধৰি বহুকেইগৰাকীয়ে বহু বিসংগতি কৰিছিল সেই সময়ত পৰীক্ষাত কেৱল টকাৰ বিনিময়ত তেখেতসকলে ৰাকেশ পলৰ লগত যোগাযোগ কৰিছিল। ৰাকেশ পলৰ ভূঞে ভূঞে থকা যি বসন্ত দলে চামেদুৰ ৰহমানকে ধৰি যিসকল APSC সদস্য আছিল সেইসকল সদস্যৰ লগত লগ হৈ তেখেতসকলে টকা দিছিল। কোনোবা ছপাশালত কোনোবা ব্যক্তিগত কাৰ্যালয়ত বা কাৰোবাৰ ঘৰত লিখা সেই টেবুলেশ্যন চিট তেখেতসকলে আনি APSC জমা দিছিল আৰু তাৰ পাছত তেখেতসকল ৰাজপত্ৰিত বিষয়া হৈছিল। বহু মেধাৱী ছাত্ৰ ছাত্ৰী তেওঁলোকৰ বাবে টকা দিব নোৱাৰাৰ বাবে আচলতে সেই মেধাৱী ছাত্ৰ ছাত্ৰী ৰাজপত্ৰিত বিষয়াৰ পৰা বাদ পৰিছিল। গতিকে এনে ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে SIT যিহেতু এতিয়া ক্ষীপ্ৰগতিত তদন্ত আৰম্ভ কৰিছে গতিকে যি এৰা ধৰা কিন্তু এটা নীতি ওলোৱা যিহেতু দেখা হৈছে কাৰোবাক এৰেষ্ট কৰিছে কাৰোবাক যাব দিয়া হৈছে কুটপুৰ্যন্ত সেইসকলৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা ল'ব সিও এক গুৰুত্বপূৰ্ণ বিষয় হ'ব। গতিকে এই মুহূৰ্তত আজি দেখা পোৱা গৈছে যে যিহেতু আৰু 3গৰাকী APSC হাজিৰ হোৱা যিহেতু তলব কৰিছে SIT যিহেতু তেখেতক হাজিৰ হোৱাৰ নিৰ্দেশ দিছে গতিকে তেখেতসকলে হাজিৰ হোৱাৰ পাছত SIT কেনেধৰণৰ পদক্ষেপ লৈ তেখেতক গ্ৰেপ্তাৰ কৰিব নে যাবলৈ দিব কুটপুৰ্যন্ত সেয়া নিশ্চয়কৈ লক্ষণীয় হৈ পৰিব।